हेलो स्टूडेंट्स, आज लैसूँ एट ग्रामार इंटरेस्टिंग टॉपिक जो डिटरमिनेंस। तो डिटरमिनेंस कह बहुत छात्र छात्री भाव जो मैं डिटरमिनेंस जानूए, किंतु छात्र छात्री बेसिभाग देखा जाए एग्जाम गई डिटरमिनेंस भूल कर देखा जाए। तो यार भूल कारण टॉपिक समूह मैं डिटरमिनेंस क्लियर नोहर कारण हम पे किसान बस्तु खेली मेली करो पे। तो आज भिडियो आम डिस्कास गईने किसान डिटरमिनेंस गोटेख डिटेल्स डिस्कास करम तुम लोग किसान नजाना कथा यहाँ निश्चित भावे शिकी जाबा तेनता भिडिओ स्टार्ट करूँ। इतना स्टार्टिंग आलोचना करम फ्यू और लिटिल। तो प्रथम जानव लगे जो फ्यू ए फ्यू द फ्यू ये गोटेखि कि है काउंटेबल। काउंटेबल तुम लोग निश्चित मैंने गम पाइसा काउंटेबल मानी गणना और अनकाउंटेबल लिटिल ए लिटिल द लिटिल अनकाउंटेबल। अनकाउंटेबल मानने आम गणना नारा तो काउंटेबल तो गम पाइसा जैसे पेन हक पेपर हक मार्बल्स हमको आम गणना पारो आको आम अनकाउंटेबल जैसे कि एयर हक फायर हम पे। तो बस्तुवी कि है अनकाउंटेबल। और क्या कहो इतने जो मानी तो कि हम आम अनकाउंटेबल हम काउंटेबल नहब मानी तो कि हम अनकाउंटेबल हम इतना चाँव आम गम पालू जो फ्यू ए फ्यू द फ्यू कि काउंटेबल और अनकाउंटेबल कि लिटिल ए लिटिल द लिटिल। इतना चाँव मिनिंग फ्यू जो मिनिंग चाँव लिटिलर मिनिंग चाँव फ्यू क्या बुझा प्राय नथका बुझा लिटिले कि बुझा प्राय नथका बुझा कि काउंटेबल क्षेत्र कि है प्राय नथका जैसे काउंटेबल बस्तु हम तीन कि बहुम फ्यू बहुम और जो प्राय नथका मानने अनकाउंटेबल बस्तु है तीन कि बहुम लिटिल बहुम। इतना फर एग्जाम्पल इतना धरा तुम लोग गिल्स आज दें ड्रईंग खूब बेहद सबा बस्तु तो धरा कि है आम जैसे माये जो बसन धुबले थे कि है गिल्स तो बसन धोर पीछे एटुप दोटुप पानी तक थको पे है ना। इतना क्या जो तुमको सोधे जो गिल्स पानी आसे निकी चाचन गिल्स तो धु थे इतना तुमको जो देखा बोले गिल्स तो पानी आसेने गिल्स तो एटुप दोटुप पानी थको पे तुम लोग ऊपर चाय पे कि कबा जो गिल्स तो पानी ना गिल्स तो पानी ना तो आम कम लिटिल यूज करेत्र पानी ना तक एटुपाल दोपाल पानी थको पे कि यूज करूँ लिटिल यूज करण तक प्राय पानी ना प्राय आम नथका बुझालू तक पारे नथका बुझालू। तो इत की हम एने क्षेत्र कि हम लिटिल हम इतना चाँव आम जो धरा तुम तक क्या मार्बल कटाम आस तुम तक मार्बल कटाम आसे इतना क्या सुधिले तुम तक कई मानने मार्बल आसे धरा दु तीन मान मार्बल आसे इतना क्या तुमको जो सोधे तुम तक मार्बल आसने तुम लोग एन्सार तो कि दिबा जो मोर तक मार्बल ना एट दूटा थको पे दु तीन थको पे कि जो धरा इतना तुम दसटा थकिले पंद्रह थकिले तुम कि कला है मूर आस मार्बल आसे कि दु तीन दसटा बीसटार अनुपाते तुम तक कमक एट दूटा तुम दो तीन थकिले तुम लोग कि बोला मूर तक मार्बल ना ना है कि कम आम कि लगाम फ्यू लगाम ठीक है बुझी पासा तो कन्सेप्ट क्लियर से आम मार्बल क्या गंटी कर पारो गए मार मानने प्राय नथकार क्षेत्र जैसे काउंटेबल हम तीन कि बहुम फ्यू बहुम और प्राय नथकार क्षेत्र जैसे अनकाउंटेबल हम आम लिटिल बहुम और आम एग्जाम्पल कर क्लियर हम बस्तुखि इतना चुना ए फ्यू ए फ्यू क्षेत्र कि हम चुना इतना धरा मथनी एग्जाम्पल कैसी धरा तुम तक इतना दस बीस मार्बल्स आस दस बीस मार्बल आसे इतना तुम लोग कि कबा जो मोर तक कईटाम मार्बल आस दस बीस मार्बल आस मैं मोर तक कईटाम मार्बल आसे आसे अर्थ बुझाबले आम कि व्यवहार करम ए फ्यू व्यवहार कर मोर तक कईटाम मार्बल आसे इतना जो और बहुत थके बहुत थके मेन हो जाता सीट क्या ना आम मानने ए फ्यू मानी अलग ए फ्यू मानने कि अलग इतना सेम बस्तु ए लिटिल क्षेत्र कि हम ए लिटिल मानने कि है अलग इतना गिल्स तो धरा अलग पानी आसे गिल्स तो अलग पानी आसे कि कम ए लिटिल आम व्यवहार कर लिटिल मानने अलग आसे मानने पानी अलग आसे अनकाउंटेबल गए कि बहालू अलग पानी आसे आम ए लिटिल बहम यह एग्जाम्पल दूसरे क्लियर हम इतना छात्र छात्री डाउट थका बस्तु तो कि है द फ्यू और द लिटिल द फ्यू और द लिटिले बहुत भाव बहुत छात्र छात्री भाव द फ्यू बहुत बुझा द लिटिले बहुत बुझा कि इतना आम एक मैं एग्जाम्पल दिल गिल्स गिल्स तो अलग पानी आसे चुना गिल्स तो अलग पानी आसे तो जैसे कब जो गिल्स तो जिम्मे पानी आसे
মই কলো যে গিলাসটো অলপ মানি পানী আছে দেয়ার ইজ এ লিটিল ওয়াটার ইন দ্য গ্লাস যেতিয়া কলো মই তেতিয়া মানুহজনে মোক কি ক'লে যে যিমানখিনি পানী আছে সিমানখিনি লৈ আহ তেতিয়া মানে যিমানখিনি মানে সিমানখিনি মানে গিলাসটো যিমানখিনি আছে গিলাসটোত যিমানখিনি পানী আছে সিমানখিনিয়ে দিব দিছে গতিকে আমি কি বহাম তাত দ্য লিটিল বহাম এতিয়া মানুহজনে কি বুলি ক'ব গিভ মি দ্য লিটিল ওয়াটার মই কি ক'লোঁ যে গিলাসটোত অলপ পানী আছে দেয়ার ইজ লিটিল ওয়াটার ইন দ্য গ্লাছ মানুহজনে কি ৰিপ্লাই দিলে গিভ মি দ্য লিটিল ৱাটাৰ তো মানে যিমানখিনি পানী আছে সিমানখিনি লৈ আহ তেনেকুৱাই এতিয়া আমি যদি মাৰ্বল কওঁ যে আমাৰ তাত কেইটামান মাৰ্বল আছে মোৰ তাত কি আছে আই হেভ এ ফিউ মাৰ্বলছ আই হেভ এ ফিউ মাৰ্বলছ এতিয়া যদি কোনোবাই মোক কয় যে যিমানখিনি মাৰ্বল আছে সিমানখিনি দি দিয়ে তেতিয়া আমি কি বুলি ক'ব লাগিব এতিয়া গিভ মি দ্য ফিউ মাৰ্বলছ ইউ হেভ গিভ মি দ্য ফিউ মাৰ্বলছ ইউ হেভ মানে তোমাৰ তাত যিমানখিনি মাৰ্বল আছে তোমাৰ তাত যিমানখিনি মাৰ্বল আছে সেই গোটেইখিনি মোক দি দিয়া তেতিয়া কি বল তেতিয়া কি আমি কি বহালোঁ এতিয়া দ্য ফিউ বহালোঁ এতিয়া হয়তো তোমাৰ কনচেপ্টটো ক্লিয়াৰ হৈছে লিটিল বা ফিউৱে কি বুজায় প্ৰায় নথকা বুজায় এই লিটিলে কি বুজায় বা এই ফিউৱে কি বুজায় অলপ থকা বুজায় দ্য লিটিল বা দ্য ফিউৱে কি বুজায় যিমানখিনি আছে গোটেইখিনি কথা বুজায় এতিয়া আৰু এটা মই ইয়াতে আৰু এটা এক্সাম্পল দিছোঁ ফিউ আৰু এ ফিউ এতিয়া ধৰা তোমালোকৰ কাৰোবাক পইচা তোমাক কোনোবা যদি পইচা খুজি আহে তোমালোকে ধৰা পইচা দিবলৈ দিয়ে তোমাক হয়তো মন নাই তোমাৰ পইচাটো দিবলৈ তোমাৰ তেওঁ দিবলৈ পইচাটো মন নাই তেতিয়া আমি কি ৰিপ্লাই দিম আই হেভ লিটিল মানি আই হেভ লিটিল মানি তোমাৰ তাত ধৰা তেওঁ খুজিছে তোমাৰ তাত 100 টকা এটা খুজিছে তোমাৰ তাত আছে 20 টকা এটা তেতিয়া তুমি কি বুলি ৰিপ্লাই দিবা আই হেভ লিটিল মানি যে মোৰ তাত পইচা নাই 20 টকা এটা আছে মোৰ তাত পইচা নাই নয় অৰ্থক মানে নাই নাই বুজাবলৈ আমি কি ব্যৱহাৰ কৰিলোঁ লিটিল ব্যৱহাৰ কৰিলোঁ তেতিয়া তোমাৰ মানুহজনে পইচা দিবলৈ মন আছে তেতিয়া আমি কি বুলি ক'ম আই হেভ এ লিটিল মানি আই হেভ এ লিটিল মানি মোৰ তাত অলপ পইচা আছে 20 টকা আছে কিন্তু মোৰ তাত অলপ পইচা আছে তো দেখিছানে ডিফাৰেঞ্চটো কি প্ৰিন্সিপাল ডিফাৰেঞ্চটো কি যে তোমাৰ যেতিয়া না ক'বলৈ মন যায় তেতিয়া তুমি কি ক'ব পাৰিবা লিটিল ক'ব পাৰিবা বা ফিউ ক'ব পাৰিবা যেতিয়া তুমি এনেকৈ ক'ব পাৰিবা ক'বলৈ মন আছে যে মোৰ তাত অলপ আছে আছে অৰ্থত বুজাবলৈ তেতিয়া তুমি কি ক'বা অলপ বস্তুটোকে তুমি কি বুলি ক'বা এ লিটিল বা এ ফিউ মানে বুলি ক'বা আশা কৰিছোঁ কনচেপ্টটো ক্লিয়াৰ হৈছে আমি এতিয়া কুৱেশ্যন কৰোঁ দুটামান কুৱেশ্যন কৰিলে আৰু তোমালোকৰ ক্লিয়াৰ হ'ব এতিয়া আমি কেইটামান এক্সাম্পল আমি প্ৰেক্টিচ কৰিম যাতে আমাৰ ক্লিয়াৰ হয় বস্তুখিনি আৰু ফাৰ্ষ্ট এক্সাম্পলটো চোৱা তোমালোকে অনলি ডেচ অফ দ্য ইনভাইটিজ টাৰ্ণ আপ অনলি ডেচ অফ দ্য ইনভাইটিজ টাৰ্ণ আপ অনলি মানে কি কেইজনমানৰ কথা কৈছে তো আমি যেতিয়া অনলি থাকিব অনলি থাকিলে মেক্সিমাম কেছত আমাৰ কি হয় এ লিটিল বা এ ফিউ হয় এ লিটিল বা এ ফিউ হয় এতিয়া এ ফিউ আৰু এ লিটিল বহোৱাৰ ক্ষেত্ৰত আমি এটা বস্তু চাব লাগিব যে আমাৰ কি আছে কাউণ্টেবল নাউনটো কাউণ্টেবলত আছে নে আনকাউণ্টেবলত আছে তো ইয়াত কি আছে ইনভাইটিজ আছে তো ইনভাইটিজটো কি হয় যিসকলক মাতা হৈছিলে তেওঁলোক কাউণ্টেবল হ'ব নিশ্চয় তো গতিকে আমি ইয়াত কি বহাম অনলি থাকিলে আমি কি বহাম ইয়াত এ ফিউ নিশ্চয় ক্লিয়াৰ হৈছে নেক্সট আছে হি গেভ এৱে ডেচ মানি হি হেড হি গেভ এৱে ডেচ মানি হি হেড যেতিয়া এইবিলাক দেখিবা যে হি হেড হি হেজ হি হেড সেইবিলাক তেনেকুৱা আছে তো তেতিয়া আমি কি বহাম মেক্সিমাম কেছত দ্য লিটিল বা দ্য ফিউ বহাম চেণ্টেন্সটো চাই ল'বা যে হি হেড হি হেজ হি হেভ আছে নেকি তো তোমালোকে চাই ল'বা এবাৰ যে হি হেড হি হেজ হি হেভ আছে নেকি চেণ্টেন্সটোত তো চাই পেলাই তোমালোকে মই আৰু বুজাম তো দ্য লিটিল বা দ্য ফিউ বহাব লাগে এনেবোৰ চেণ্টেন্সত ইয়াত কি কৈছে চেণ্টেন্সটো যদি মিনিং বুজিব যাওঁ হি গেভ এ ডেচ মানি হি হেড সি কি কৰিলে সি দি দিলে মোক মানি দিলে হি হেড তাৰ যিমানখিনি পইচা আছিল সিমানখিনি মোক দি দিলে আমি যেতিয়া দ্য ফিউ দ্য লিটিল বহাইছিলোঁ তেতিয়া আমি সেইটো কথা ডিছকাছ কৰিছোঁ যে যিমানখিনি আছে সিমানখিনি বুজালে এতিয়া আমি কি বহাম দ্য ফিউ বা দ্য লিটিল বহাম এতিয়া কথাটো হ'ল ইয়াত আমি কি বহাম দ্য লিটিল বহাম নে দ্য ফিউ বহাম এতিয়া মই আগতেও কৈছিলোঁ যে মানিটো কি হয় আনকাউণ্টেবল হয় গতিকে আনকাউণ্টেবলৰ ক্ষেত্ৰত আমি কি বহাব লাগিব দ্য লিটিল নিশ্চয় বুজি পাইছা নেক্সট আছে আই কেন ডিপেণ্ড ডেচ ফ্ৰেণ্ডছ আই হেভ এতিয়া যে মই আগৰটো ক'লোঁ যে আই হেভ হি হেজ হি হেড হি আৰ্নছ তো এনেকুৱা যেতিয়া থাকিব চেণ্টেন্সটোত তেতিয়া তোমালোকে কি বহাবা দ্য লিটিল বা দ্য ফিউ বহাবা এতিয়া ইয়াত কি দিছে আই কেন ডিপেণ্ড ডেচ ফ্ৰেণ্ডছ তো ফ্ৰেণ্ডছটো কি হয় কাউণ্টেবল নিশ্চিতভাৱে ফ্ৰেণ্ডছটো বন্দী কৰিব পাৰিব গতিকে এইটো কি হ'ব কাউণ্টেবল হ'ব গতিকে ইয়াত কি হ'ব দ্য ফিউ ইয়াত কি হ'ব দ্য ফিউ বুজি পাইছা এতিয়া নেক্সট ফোৰ নম্বৰটো আছে ফোৰ নম্বৰ বহুতে কনফিউজ হয় ইয়াত কি হ'ব আৰু হ'লেও মানে তেওঁলোকে মুখস্থ কৰি যায় কিন্তু বুজি নাপায় আৱাৰ প্ৰিন্সিপাল ইজ মেন অফ ডেচ ৱৰ্ডছ
তো আওয়ার প্রিন্সিপাল ইজ ম্যান অফ ড্যাশ ওয়ার্ডস মানে ইয়ার মিনিংটো ইয়াত আমি ডাইরেক্টলি বহাই লওঁ বাৰু ইয়াতটো হ'ব কি ফিউ হ'ব এনসারটো কি হ'ব ফিউ হ'ব এটা কথাটো হ'ল যে ফিউ কিয় হ'ব ফিউ কিয় হ'ব কাৰণে হ'ব যে আমাৰ প্ৰিন্সিপাল মানে কম কথাৰ মানুহ ম্যান অফ ফিউ ওয়ার্ডস মানে কি কম কথাৰ মানুহ মানে কথা কমকৈ কয় তো ম্যান অফ ফিউ ওয়ার্ডসৰ মিনিংটো সেইটোৱে গতিকে আমাৰ প্ৰিন্সিপালৰ কথা কৈছে আৱাৰ প্ৰিন্সিপাল ইজ ম্যান অফ ড্যাশ ওয়ার্ডস সেইটো তোমালোকে মনত ৰাখিবা বস্তুটো কি হ'ব ফিউ ওয়ার্ডস ক'ৰবাত ক'ৰবাত পেইণ্টাৰো আছে অকল প্ৰিন্সিপাল হ'লে যে তেনেকুৱা কথা নহয় ম্যান অফ ফিউ ওয়ার্ডস মানে হৈছে কি কম কথাৰ মানুহ গতিকে তোমালোকে এইটো খেলি মেলি নকৰিবা যদি ম্যান অফ ড্যাশ ওয়ার্ডস থাকে তোমালোকে ফিউ ওয়ার্ডস বঢ়াবা নেক্সট ওয়া হাৰি আপ অনলি ড্যাশ টাইম লেফ্ট তো আমি আগতো কৈছিলোঁ আমি এই যে প্ৰথমটো যে কৰিলোঁ যে অনলি থাকিলে মই কি কৈছিলোঁ এ ফিউ বা এ লিটিল বহিব ইয়াতো কি বহিব এ ফিউ বা এ লিটিলে বহিব গতিকে টাইমটোতো আমি আনকাউণ্টেবল হ'ব আনকাউণ্টেবল হ'ব গতিকে কি হ'ব দ্য লিটিল ন চৰি ইয়াত কি হ'ব এ লিটিল টাইম লেফ্ট ঠিক আছে এতিয়া আহিছোঁ নেক্সট এতিয়া আমাৰ নেক্সট ডিটাৰমিনেণ্টছ আছে সাম আৰু এনি সাম আৰু এনি এতিয়া চামৰ ক্ষেত্ৰত যেতিয়া পজিটিভ চেণ্টেঞ্চ এটা থাকিব আমি যেতিয়া চেণ্টেঞ্চটোত পজিটিভ চাম তেতিয়া আমি কি চাম পজিটিভ মানে তেতিয়া হ'ব কি চাম হ'ব এনি কেতিয়া হ'ব নিগেটিভ আৰু ইণ্টাৰগেটিভ চেণ্টেঞ্চত মানে এনি হ'ব এতিয়া চাওঁ আমি এক্সাম্পল যেনেকৈ তোমাৰ তাত কিবা এটা আছে বুলি আছে অৰ্থত আই হেভ ড্যাশ মানি আই হেভ ড্যাশ মানি যে মোৰ পইচা আছে অলপ পইচা আছে মোৰ তাত আছে অৰ্থত তেতিয়া আমি কি বহাম চাম মানি আই হেভ চাম মানি এইটো কি বুজাইছে তোমাক ইয়াত নিগেটিভো নহয় ইণ্টাৰগেটিভো নহয় এতিয়া যদি নিগেটিভ ক'ব লাগে যে আই ডু নট হেভ ড্যাশ মানি কি কৈছে মোৰ তাত নাই অৰ্থত ইয়াত কি বুজাইছে নট ডোণ্ট আই ডোণ্ট হেভ ড্যাশ মানি তো ইয়াত নিগেটিভ চেণ্টেঞ্চ গতিকে ইয়াত কি পঢ়াম আমি এনি আই ডোণ্ট হেভ এনি মানি এতিয়া যদি আমাক সোধে ডু ইউ হেভ ড্যাশ মানি ইয়াত কি সুধিছে কুৱেশ্যন মাৰ্ক ইণ্টাৰগেটিভ চেণ্টেঞ্চ সুধিছে যে তোমাৰ তাত পইচা আছেনে তেতিয়া আমি কি বহাম ইয়াতো এনি বহাম বুজি পাইছা নিশ্চয় যে যদিহে পজিটিভ চেণ্টেঞ্চ হয় পজিটিভ চেণ্টেঞ্চ মানে কি ইয়াত কি কৈছে আই হেভ চাম মানি মোৰ তাত কিছুমান মানে পইচা আছে মোৰ তাত পইচা আছে কিন্তু এইখিনি আমি এই দুটা চেণ্টেঞ্চ আমি যদি দেখা পাওঁ ইয়াত কি কৈছে এটা হৈছে নিগেটিভ কৈছে আই ডোণ্ট হেভ এনি মানি তো মোৰ তাত পইচা নাই গতিকে নাই অৰ্থত বুজাইছে যেতিয়া ইয়াত কি বুজাইছে তাত এনি বুজাইছে আকৌ আমি যদি এইটো চেণ্টেঞ্চত চাওঁ কি হয় ডু ইউ হেভ এনি মানি ইয়াত কুৱেশ্যন কৰিছে ইণ্টাৰগেটিভ চেণ্টেঞ্চ ইণ্টাৰগেটিভ চেণ্টেঞ্চত কি হৈছে আমাৰ এনি হৈছে তো পজিটিভ চেণ্টেঞ্চ যদি পজিটিভত থাকে তেতিয়াহ'লে তোমালোকে কি কৰিবা চাম বহাবা ইণ্টাৰগেটিভ আৰু যদি নিগেটিভত থাকে তেতিয়া তোমালোকে কি বহাবা এনি বহাবা আমি নেক্সট আহিছোঁ মাছ আৰু মেনি বহুতে খেলি মেলি কৰে মাছটো কি হৈছে আনকাউণ্টেবল মাছটো কি হৈছে আনকাউণ্টেবল আৰু মেনিটো হৈছে কাউণ্টেবল মাছটো হৈছে কি আনকাউণ্টেবল আৰু মেনিটো হৈছে কাউণ্টেবল এতিয়া আনকাউণ্টেবল হয়তো নিশ্চয় তোমালোকে জানাই গতিকে এইটো বুজাব এক্সট্ৰাকৈ নালাগে তো কাউণ্টেবলৰ ক্ষেত্ৰত আনকাউণ্টেবলৰ ক্ষেত্ৰত আমি কি বহাম মাছ বহাম কাউণ্টেবলৰ ক্ষেত্ৰত কি বহাম আমি মেনি বহাম এতিয়া ধৰা এক্সাম্পল দিছোঁ আই হেভ ড্যাশ মানি এতিয়া কি হ'ব আই হেভ কি হ'ব মাছ মানি কিয় কাৰণে মানিটো কি হয় মানিটো আনকাউণ্টেবল হয় কাৰণে কি হ'ব ইয়াত মাচ মানি বুজায় এতিয়া হ'ব ধৰা আই হেভ ড্যাশ বুকস আই হেভ ড্যাশ বুকস এতিয়া বুকসটো কাউণ্টেবল হয় গতিকে কি হ'ব ইয়াত আই হেভ মেনি বুকস এইখিনিতো ক্লিয়াৰ হ'ল কিন্তু আমাক নুবুজোৱা বস্তু এটা থাকে কি কনফিউজ লগা মাচ আৰু মেনি এটা কনফিউজন কি আছে মাছটো কি হয় ছিংগুলাৰত বহে আৰু প্লুৰেলটো কি হয় মেনি বহে প্লুৰেল হ'লে কি হয় মেনি বহে গম পাইছা নাই যে মাছটো হ'লে কি হ'ব ছিংগুলাৰ আৰু মেনি হ'লে কি হ'ব প্লুৰেল মেনি হ'লে কি হ'ব এইটো প্লুৰেলত থাকিলে কি হ'ব আমি মেনি বহাম যেনেকৈ এক্সাম্পল এটা ধৰিলোঁ দ্য গাৰ্ল হেজ ড্যাশ কোৱালিটি দ্য গাৰ্ল হেজ ড্যাশ কোৱালিটি এতিয়া আমি ইয়াত কি বহাম এই কোৱালিটি যে শব্দটো আছে এইটো কি আছে ছিংগুলাৰত আছে গতিকে আমি ইয়াত কি বহাম মাছ
मार्ज बहुम इतना सेम जो ये बस्तुए सेम सेन्टेन्स तो इनके लिख द गर्ल हेज डेश क्वालिटीज तो कि लिखिल पुरेल लिखिल पुरेल लिखा लगे सेम सेन्टेन्स तो कह मेनी हो जा क्लियर से गर्ल हेज मेनी गुड क्वालिटीज कि आसे सिंगुलर थकते गई माच हो पुरेलर जैसे गलत कि हम मेनी हो गल यू छात्र छात्री बहुत खेली मिली कर माच तो लिखी थे क्वालिटीज थकिले मिले नाचा डायरेक्टलि माच बहुत थे तो यू तुम्हारे कन्फ्यूज होते नेक्स्ट टाइम नोहवा तो आशा करो ये क्लियर से इतना नेक्स्ट आम चाँ डिटार्मिनार्स कि आई और डिटार्मिनार्स मोर इतना मोर क्षेत्र बहुते भूल कर देखा जाए इतना मोर से आटको बेसि जैसे आम कम्पेयर करटा कम्पेयर करको बेसि बुझी जा लगे तीन यूज कर मोर फर एग्जाम्पल इतना चवा हि हेज डेश मानी देन यू इतना कि कैसे हि हेज डेश मानी देन यू ये देन देखिजा ना देन वर्ड तो यार देन वर्ड तो कि बुझा से हि हेज तार आज मानी आसे मोटको है मोटको कि आज बेसि तो बेसि थका क्षेत्र कम्पेयर कर मोर हि हेज मोर मानी देन यू इतना कथा तो हल एने क्वेश्चन आम खूब कम देखा जाए कि बेसिभाग क्वेश्चन एने निचिना तो इत चुआ कि माइ फादर इज डेश ओल्डर देन माइ मदर माइ फादर इज डेश ओल्डर देन माइ मदर इतना कि कैसे मोर देवता मैं मोर मोर मातको देवतार बयस तो बेसि ओल्डार मैं बयस डांगर इतना बहुत मेक्सिमाम स्टूडेंटे कि इक मोर बहुत दिए जैसे देखे देन आज कम्पेयर कर इतना कि मोर बहुत दिए एक्चुअली यार एन्सार तो कि हम माच हम इतना माच क्य हम आम जो चाँ मोर तो मोर तो क्या कम्पेरेटिव डिग्रीत आसने के तुम लोग डिग्री जैसे पढ़ा जैसे ब्यूटिफुल मोर ब्यूटिफुल मोस्ट ब्यूटिफुल तो मोर ब्यूटिफुल तो कड़े कम्पेरेटिव डिग्रीत पड़े तो ये ओल्डार देखिसेने ओल्ड ओल्डार ओल्डेस्ट पाई आम डिटार्मी क्या डिग्रीत पाई आम ओल्ड ओल्डार ओल्डेस्ट तो ये ओल्डार तो कि आज कम्पेरेटिव डिग्रीत आए इतना एट कथा जानवा दो कम्पेरेटिव डिग्री वर्ड आम एक बढ़ा नो एक बढ़ा नो इतना अलरेडी कम्पेयर करें कम्पेरेटिव डिग्री एट बढ़ी आस गए एने क्षेत्र इतना बयस कथा जीत आस गए कि हम अनकाउंटेबल गति के बढ़ाई माच बढ़ा मोर नबहा एने एग्जाम्पल बेलेगो हम पे गति के तुम लोग बस्तु ख्याल रखा जो इतना देखा मैं जो हेरी आसे डेसर पीछे जो चुना जाए इतना अलरेडी कम्पेरेटिव डिग्री बही आसे तुम लोग मोर नबहे तुम लोग माच बढ़ा लगे जो काउंटेबल है तुम लोग इतना मेनी बढ़ा पारा कि बस्तु अक ख्याल कारण यू एने क्वेश्चन बहुत आए एग्जाम एने क्वेश्चन बहुत अहर देखा जाए इतना आम ईच और एवरी लो इतना ईच और एवरी जो पार्थक्य तो चाँव आम धरा कैजान मानु आज इतना कि ईचे कि बुझा एजन एजनक बुझा एजन एजनक बुझा और एवरिये कि है ये सकोख एक बुझा डिफारेन्स तो सीटे एग्जाम्पल चाँ एग्जाम्पल क्षेत्र तुम लोग चाबा डेश अफ द बज इतना अफर आगत जैसे डेश एडाल थको मेक्सिमाम केसत देखा पा जाए ईच बढ़ा देखा पा जाए मेक्सिमाम केसत पढ़ाओ इत ईच अफ द बज ठीक है कितनी आम धरा एने डायरेक्टलि बहाले डेश बय सेन्टेन्स तो बेलेगो हम पे सेन्टेन्स तो मैं जास्ट तुम लोग देखा नमुना एट कि सेन्टेन्स तो एक्सटेन्ड हम पे और डांगर हम पे तो इत डेश बय जैसे थको कि बढ़ा एवरी बय एवरी बय इतना चाई सा तुम लोग डिफारेन्स तो कि आज जैसे अफर आगत डेशडाल थके मेक्सिमाम केसत कि बढ़ाओ ईच बढ़ा और जो इतना तुम धरा अफ नाथकिले डायरेक्टलि जो और एक कथा इतना मन करलिया इतना चुना डेशर पीछे कि बयज तो देखिशा बयज तो कि पुरेल देखिसेने कि एवरी क्षेत्र यू क्षेत्र थको सिंगुलर थको तो ईच अफ द बज और एवरी बय इतना चाँ दूटान एग्जाम्पल इतना जो ये दो एग्जाम्पल चाँ इतना कि आज डेश अफ द स्टूडेंट्स विल बी गिवेन ए पेन इतना जीतने डेशर पीछे अफ आस बढ़ाम डायरेक्टलि इतना कि बढ़ाम ईच इतना कि बुझा से एजन एजनक बुझा से एजन एजनक छात्र कथा बुझा गया है प्रत्येक छात्र की पा एटको क्यों पेन पा नेक्स्ट आज डेश स्टूडेंट विल गेट ए प्राइज
ইয়াত কি হব যেটো ই অফ নাই গটিকে আমি ইয়াত কি পাম এভরি এভরি স্টুডেন্ট মানে ইয়াত কি কোয়া আছে সকলো স্টুডেন্টৰ কথা কোয়া হৈছে যে সকলো স্টুডেন্টে কি হব এটা কই প্রাইজ পাব তো এইখিনি আছে ডিটারমিনারসৰ আজি ডিটারমিনারসৰ ক্লাস তো কেনে পালা ভিডিওটো তোমাকে জনাবা কমেন্ট বক্সত আৰু ইয়াত ডিটারমিনারসত আর্টিকেলও সোমাই যায় যেহেতু আর্টিকেল তোমালোকৰ হয়তো বহুতৰে ক্লিয়ার হৈ আছে আৰু যদি কিবা প্ৰবলেম আছে কমেন্ট বক্সত কমেন্ট কৰিবা মই পিছত ট্রাই করম আর্টিকেলর আরটা নেক্সট বেলেগ একটা সর সুরা ভিডিও এটা বনাবলে তো কেনে পালা বুঝি পাইছা না নাই পো আর যদি কোথাও কনফিউজন আছে কমেন্ট বক্সত লিখব পড়া তেন্তে আজির ভিডিওটা এটাকে কইলো কি পড়ছে কি কেন।